हेलो फ्रेंड्स मोर चैनल स्वागतम जनाइছো মই আজি 36 চেষ্টৰ বাবে কটৰি ব্লাউজৰ কাটিং সহজতে কৰি দেখাম যেটো কাটিংৰ দ্বাৰা আপোনাৰ যিমানে ডিপ নেক নহওক শোল্ডাৰ কেতিয়াও বাগৰি না যায় একদম পারফেক্ট ফিটিং হয় প্ৰথমতে মেইন কাপোৰটোৰ ওপৰত কাটিং নকৰো প্ৰথমতে লাইনিংৰ ওপৰত কাটিং কৰিম লাইনিংটো এনেকৈ ডাবল ফল্ড কৰি আহিছো মই 1 মিটাৰ লাইনিং লৈছো প্ৰথমতে এডাল চিন টানি সমান কৰি লম তে ব্লাউজটো মই লেন্থ লৈছো 16 ইঞ্চ 15 ইঞ্চৰ ৰেডি হ'ব আপোনাক যিমান লেন্থ লাগে তাত 1 ইঞ্চ প্লাস কৰি ল'ব তে শোল্ডাৰ লৈছো 5.5 ইঞ্চ আৰ্ম হোল লৈছো 6 ইঞ্চ তো ডিপ নেকত বনাম সেইকাৰণে শোল্ডাৰ কম লৈছো তে 36 ৰ 4 ভাগৰ এভাগ লম 9 ইঞ্চ 1.5 ইঞ্চ মাৰ্জিন লম Waist 32 है तार 4 भागो एभाग 8 इंच लम 1 इंच बैक डाटर होवे আৰু 1.5 इंच मार्जिনৰ বাবে এইফালে আৰ্ম হোল চেপৰ বাবে 1.5 इंच লৈছো আৰু ইয়াৰ হাফ কৰিলে মই চেপটো এনেদৰে দিছো এনেদৰে দিওঁতে এনেকৈ তলফালে হাফ ইঞ্চ ডাউন হৈছে আৰু এইটো সাইডে ফিটিং লাইনৰ লগে যেটো কাটিং লাইনটোৰ লগে 0.75 इंच ডাউন হৈছে এতিয়া নেক উইথ ৰাখিছো 2.5 ইঞ্চ এটো যিমান ডিপ লাগে লৈ লব মই 10 ইঞ্চ লৈছো তলফালে 3 ইঞ্চ ৰাখিছো বহলটো এনেকৈ বক্স বনাই ললো মই ইয়াত ইউ শেপত ৰাউন্ড শেপ দিম আপুনি যিকোনো শেপ ড্ৰ কৰিব পাৰে এনেকৈ দিলে ইউ শেপ হৈ যাব ইফালে অকমান ডাউন কৰি দিছো ইফালে এনেকৈ ডাউন কৰিলে শোল্ডাৰ কেতিয়াও হালি না যায় বাগৰি না যায় যিমান ডিপ নেক নবনাও তাৰ পিছত এফালে ফিটিং লাইনত মই লাষ্ট আনি লৈছো এটা কাটিং কৰি লম বেক পাৰ্টটো প্ৰথমতে বেক পাৰ্টটো কাটিং কৰা হয় এই ফিটিং লাইনত কাট লগাম সৰুকৈ নেকটো পিছত কাটিং কৰিম যেতিয়া ফ্ৰন্টৰ পাৰ্টটো কাটিং কৰিম তাৰ পিছত এতিয়া ফ্ৰন্টৰ পাৰ্টটো কাটিং কৰিম প্ৰথমতে চিন টানি সমান কৰি লম এটো কটৰি কাটত বনাম সেইকাৰণে 1 ইঞ্চ এক্সট্ৰা লৈ লৈছো ফ্ৰন্ট পাৰ্টত প্ৰথমতে তাৰপিছত ইফালে হাফ ইঞ্চ লম হুক আৰু কাজপট্টিৰ বাবে এটো পিছতো ল'ব পাৰে মই প্ৰথমতে লৈ লৈছো এতিয়া বেক পাৰ্টটো এই দুডাল চিনৰ ওপৰত বহাই দিম এতিয়া বাকি সাইডখিনি সেম টু সেম ড্ৰ কৰি লম নেকৰ ফালেও ভালদৰে ড্ৰ কৰি লম তে বেক পাৰ্টটো উঠাই দিলো আৰ্ম হোলৰ চিন পেডল টানি লম যিমানখিনি লৈছিলো আৰ্ম হোলৰ লেন্থটো সিমানখিনি লৈ লৈছো লৈ টানি দিম তাৰপিছত ফ্ৰন্ট নেক লেন্থ আপুনি যিমান ইচ্ছা ৰাখি ল'ব মই 6.5 ইঞ্চ লৈছো এফালেও জুখি লওঁ এফালে 3 ইঞ্চ ৰাখিছো এনেকৈ বক্স বনাই ললো ইয়াত মই এনেকৈ সুইট হাৰ্ট শেপৰ দৰে ড্ৰ কৰি ললো আপুনি যিকোনো শেপ দিব পাৰে ৰাউন্ড শেপো দিব পাৰে তাৰপিছত এতিয়া কটৰিৰ বাবে বেল্টৰ বাবে কটৰি কাট যেহেতু বেল্টৰ বাবে মই ওপৰৰ পৰা 12.5 ইঞ্চ লৈছো আৰু এইফালে মাৰ্জিনৰ চিনডাল টানি লৈছো বেল্টৰ চিনডাল টানি লৈছো এনেকৈ ওপৰৰ ফালে 1 ইঞ্চৰ শেপ দিম এনেকৈ এতিয়া ইয়াৰ পৰা যিমানখিনি পালো সেইখিনি তিনি ভাগ কৰি দুভাগ লৈ লম কটৰিৰ বাবে আপুনি যিকোনো সাইজৰ বনালে এইটো মেথড ইউজ কৰি বনাব পাৰিব এই ফালৰ পৰা 2.5 ইঞ্চ লৈছো আৰ্ম হোলৰ সাইডৰ ফালৰ পৰা আৰু নেকৰ ফালৰ পৰা এইখিনিতে যিখিনি শেপ দিছো সেইখিনিৰ পৰা এনেকৈ শেপটো মিলাই দিম 5 ইঞ্চ ল'ব পাৰে আপুনি নেকৰ সাইডৰ পৰা এনেকৈ শেপটো মিলাই দিলো কটৰি শেপ এতিয়া এফালে হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰন্ট আৰ্ম হোলৰ শেপ দি দিম এটা কাটিং কৰি লম ফ্ৰন্ট পাৰ্টটোৰ
বেল্টৰ পাৰ্টটো কাটিং কৰি লৈছোঁ। এইটো কটৰী পাৰ্ট, এইটো কটৰী কাপোৰ জইন কৰিব নোৱাৰি, পিছত এক্সট্ৰা কাপোৰত বহাই ল'ব লাগিব। তাৰপিছত এইফালে 1 ইঞ্চ এক্সট্ৰা আছে, কাৰণ ফ্ৰণ্ট পাৰ্টত ডাৰ্ট নবহে, সেইকাৰণে 1 ইঞ্চটো উলিয়াই ল'ম প্ৰথমতেই। এইফালে জইনটো খুলি ল'ম। বেল্টৰ পাৰ্টটো ৰেডি হৈছে। এতিয়া স্লিভছ কাটিং কৰিম। 4 ফল্ড কৰি ৰাখিছোঁ। প্ৰথমতে এডাল চিনদানি সমান কৰি ল'ম। স্লিভছটোৰ লেন্থ যিমান লাগে লৈ ল'ব, কাপোৰ অনুসৰি লৈ ল'ব। মই ইয়াত 10 ইঞ্চ ৰাখিছোঁ। মানে লাইনিঙৰ কাপোৰটোত হৈ যায়, কিন্তু মেইন কাপোৰটো কেতিয়াবা কম থাকে, তেতিয়াহ'লে দীঘল স্লিভছ নহয়। এতিয়া স্লিভছ কাটিং কৰিবলৈ প্ৰথমতে আৰ্মহোলটো মেজাৰমেণ্ট কৰি ল'ম। এনেকৈ ফিটিং লাইনলৈকে যিমানখিনি পালোঁ সেইখিনি লৈ ল'ম। প্ৰথমতে মই এইটো ডাউন যিমানখিনি কৰিছোঁ সিমানখিনি লৈ লৈছোঁ, 3.5 ইঞ্চ লৈছোঁ। এতিয়া মই আৰ্মহোলটো মেজাৰমেণ্ট কৰি 8 ইঞ্চ পাইছিলোঁ, 8 ইঞ্চ লৈ ল'লোঁ। ইফালে 2.5 ইঞ্চ চিধাই ৰাখিম ওপৰৰ ফালে। তাৰপিছত স্লিভছৰ শ্বেপ দি দিম। এইফালে স্লিভছ ৰাউণ্ড 11 হয়, তাৰ হাফ লৈছোঁ 5.5 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিন ৰাখিছোঁ, আৰু আৰ্মহোলৰ ছাইডৰ ফালেও 1.5 ইঞ্চ মাৰ্জিন ৰাখিছোঁ। তাৰপিছত ফ্ৰণ্ট ছাইডৰ আৰ্মহোলৰ বাবে স্লিভছৰ শ্বেপ দিবলৈ হাফ ইঞ্চ ভিতৰৰ ফালে দি ল'লোঁ, লৈ কাটিং কৰিছোঁ এনেকৈ। ইফালেও সমান কৰি ল'ম। ইয়াত চেণ্টাৰত সৰুকৈ এটা কাট লগাম। তাৰপিছত এনেকৈ দুটা পল্লা মেলি ল'ম, লৈ ফ্ৰণ্ট স্লিভছৰ কাটিং কৰিম। স্লিভছ কাটিং কমপ্লিট হৈছে। তাৰপিছত এতিয়া কটৰীটো বহাই ল'ম এক্সট্ৰা কাপোৰৰ ওপৰত। এইটো ডাবল কাপোৰৰ ওপৰত লৈ লৈছোঁ দুটা কটৰীৰ বাবে। প্ৰথমতে সৰু কটৰীটো এনেকৈ চেম টু চেম ড্ৰ কৰি ল'ব। ভালদৰে ড্ৰ কৰি ল'ম এনেকৈ। তাৰপিছত এইফালে 1 ইঞ্চ বহাম আৰু এইফালেও 1 ইঞ্চ, এইফালে হাফ ইঞ্চ বহাম, আৰু এই নেকৰ ছাইডৰ ফালে অলপো নবহাওঁ, কাৰণ প্ৰথমতে মই বহাই লৈছিলোঁ হুক আৰু কাজপাতিৰ বাবে। এইফালে এনেকৈ চিধা কৰি দিম, এইফালে নবহাওঁ। এতিয়া এইখিনিৰ পৰা কটৰীটো মেজাৰমেণ্ট কৰিম, যিমানখিনি পালোঁ তাক হাফ কৰি ল'ম। এতিয়া ডাৰ্টৰ তলৰ ফালেও বহাই ল'ম 1.5 ইঞ্চ। ডাৰ্টৰ বাবে 3.5 ইঞ্চ ল'ম। ইফালৰ পৰা 1.5 ইঞ্চ আৰু এইফালৰ পৰাও 1.5 ইঞ্চ এনেকৈ লৈ ডাৰ্টৰ বাবে মিলাই দিলোঁ পইণ্টকেইটা। এতিয়া কাটিং কৰি ল'ম কটৰী পাৰ্টটো। ইয়াত সৰু সৰু কাট লগাম, তেতিয়া দুইটা ছাইডৰ ডাৰ্টৰ বাবে চিন বহি যাব। ইয়াৰ পিছতে মেইন কাপোৰটো কাটিং কৰিম। এতিয়া মেইন কাপোৰটো ডাবল ফল্ডৰ ওপৰত এইটো বেক পাৰ্টটো এনেকৈ বহাই দিলোঁ, ফল্ডেড ছাইডৰ ওপৰত ফল্ডেড ছাইড দি এনেকৈ বহাই ল'লোঁ। লৈ মেইন কাপোৰটো অলপ এক্সট্ৰাকৈ ৰাখি কাটিং কৰিছোঁ। এতিয়া নেকটো মই একেবাৰতে কাটিং কৰি দিছোঁ মেইন কাপোৰটোৰ লগত লাইনিঙৰ কাপোৰটো। বেক পাৰ্টৰ কাটিং হৈছে। তেনেদৰে বাকী পাৰ্টখিনিও কাটিং কৰি ল'ম। ডাবল কাপোৰৰ ওপৰত এনেকৈ বহাই লৈছোঁ। দুইটা পাৰ্ট কাটিং কৰিলোঁ আৰু কটৰী পাৰ্টটো এতিয়া কাটিং কৰিছোঁ। এনেকৈ অলপ অলপ এক্সট্ৰা ৰাখি কাটিং কৰিছোঁ। এতিয়া চিলাই কৰিবলৈ ভাল হয়, লাইনিঙৰ লগত এটেচ কৰিবলৈ সুবিধা হয়। তেনেদৰে গোটেই পাৰ্টখিনি কাটিং কৰিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।